নমস্কার শ্রোতা সার বাইদেউসকল, আপনাদের সকলকে মই মোৰ ইউটিউব চ্যানেল নলিনী কান্ত ডেকালৈ স্বাগতম জানাইছো। সার বাইদেউসকল, আমি সৰুৰ পৰা এটা কথা শুনি আহিছো বা এটা কথা দেখি আহিছো, প্রত্যেক বছৰৰ ছেপ্টেম্বৰ মাহৰ 5 তাৰিখটো শিক্ষক দিবস হিচাপে পালন কৰা হয়। আৰু এই শিক্ষক দিবসক শ্রেষ্ঠ তেওঁলোকৰ কৰ্মৰ দ্বাৰা বহুত ভাল কাম কৰা কিছুমান শিক্ষকক ৰাজ্যিকভাৱে হওক, ৰাষ্ট্ৰীয়ভাৱে হওক বা জিলা পৰ্যায়ত হওক কি কৰা হয়, সম্বৰ্ধনা জনোৱা হয়, তেওঁলোকক স্বীকৃতি প্ৰদান কৰা হয়। কিন্তু আজি মোৰ এতিয়া বৰ্তমান 34 বছৰ, এই 34 বছৰীয়া মোৰ এই জীৱনত মই কোনোদিন ৰাজ্যিক শিক্ষক মানে পুৰস্কাৰপ্ৰাপ্তই হওক বা ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্তই হওক কোনো ধৰণৰ শিক্ষকৰ সংমিশ্ৰণলৈ প্ৰত্যক্ষভাৱে অহা নাছিলোঁ। কিন্তু আজি মোৰ এটা জীৱনৰ সৌভাগ্য, যোৱাকালি আমাৰ ওদালগুৰি জিলাৰ এজন শিক্ষক, যদিও তেখেতৰ বিদ্যালয়খন দৰং জিলাত হয়, এজন শিক্ষক মোৰ এই আলহী বুলিও ক'ব লাগিব, তেখেতে ৰাজ্যিকভাৱে পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে আৰু বৰ্তমান মই তেখেতৰ ঘৰত উপস্থিত আছোঁ। তেখেতৰ নাম হৈছে শ্ৰদ্ধাৰ শুক্লেশ্বৰ ডেকাদেৱ। তেখেত দৰং জিলাৰ টেঙাবাৰী প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক। বহুত দিন ধৰি তেখেতে বিদ্যালয়ৰ উন্নতিৰ কাৰণে কাম কৰি আছে, সমাজৰ উন্নতিৰ কাৰণে কাম কৰি আছে। তেখেতে DPEP দিনৰ পৰাই CRCCয়ে হওক বা তেনেকুৱা ধৰণৰ তেনেকুৱা পদবীবিলাকত অনুষ্ঠিত মানে আছিল তেখেতে। আৰু তেখেতে কৰ্মৰ কাৰণে যোৱাকালি তেখেতক এটি স্বীকৃতি প্ৰদান কৰা হৈছে, ৰাজ্যিকভাৱে তেখেতক পুৰস্কৃত কৰা হৈছে। অৰ্থাৎ দৰং জিলাৰ পৰা যি 3জন শিক্ষকক বাছনি কৰা হৈছে, 3জন শিক্ষকৰ ভিতৰত শ্ৰদ্ধাৰ শুক্লেশ্বৰ ডেকাদেৱ এজন। মই শুক্লেশ্বৰ ডেকাদেৱ তেখেতৰ বাসগৃহত আছোঁ, তেখেতৰ লগত কিছু কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। এজন ৰাজ্যিক পুৰস্কাৰপ্ৰাপ্ত শিক্ষকৰ সংমিশ্ৰণলৈ আহি মোৰ যিটো মনোভাৱ, মই সেই মনোভাৱৰ কথাখিনি আপোনালোকক ক'ব কাৰণে চেষ্টা কৰিম। তেনেহ'লে আহক, তেখেতৰ ঘৰলৈকে যাওঁ, ৰুমলৈকে যাওঁ, কালি কি পুৰস্কাৰ পালে, কি পালে, গোটেইখিনি কথা ক'ব কাৰণে চেষ্টা কৰোঁ। তেখেতে কালি বোলে নহয়, তেখেতে আগৰ পৰাই বহুত পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে। গুজৰাটৰ পৰাও তেখেতে পুৰস্কাৰ পাইছে বা এনেকুৱা স্বচ্ছ বিদ্যালয়ৰ পুৰস্কাৰ পাইছে। গোটেইখিনি কথা আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। ছাৰ বাইদেউসকল, এইটো হৈছে তেখেতৰ এই বহা মানে কোঠা, আলহী আহিলে এই কথাটো বহিব দিয়ে। ইয়াতে আপোনালোকে চাওক, সুন্দৰকৈ তেখেতে এতিয়ালৈকে যিমানবিলাক পুৰস্কাৰ পাইছে বা যিমানবিলাক স্বীকৃতি পাবৰ কাৰণে সক্ষম হৈছে, আটাইবিলাক বৰ সুন্দৰকৈ সজাই থোৱা হৈছে। ইয়াতে চাওক, 68 সংখ্যক গণৰাজ্য দিৱস উদযাপনত তেখেতে পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে। ইফালে চাওক, স্বচ্ছ বিদ্যালয় বঁটা মুখ্যমন্ত্ৰী ইফালে আছে সৰ্বানন্দ সোণোৱাল, ইফালে আছে আগৰ প্ৰাক্তন স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, তাৰ তেখেতৰ পৰা পুৰস্কাৰ ল'বৰ কাৰণে সক্ষম হৈছে। এইফালে চাওক, তেখেতে গুজৰাটৰ ফালৰ পৰা টাটা ট্ৰাষ্টৰ পৰা এটি পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে 2004 চনতে। এই কথাখিনিও ক'ম। এইফালে চাওক, এইবাৰ বিভিন্ন ধৰণৰ পুৰস্কাৰবিলাক পাইছে। আৰু এই যদি তেখেতৰ যিটো এই মানে আলমাৰী বুলি কৈছোঁ, ইয়াতে যদি চাবৰ কাৰণে চাওঁ, গোটেইবিলাক তেখেতৰ বিভিন্ন ধৰণৰ পুৰস্কাৰবিলাকেৰে ভৰ্তি হৈ আছে। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে তেখেতক বিভিন্ন ধৰণৰ সম্বৰ্ধনা দিছে, যিহেতু 2004 চনৰ পৰাই তেখেতে বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ বঁটা পাবৰ কাৰণে সক্ষম হৈছে। আৰু শিক্ষক হিচাপে যিহেতু প্ৰত্যেকজন শিক্ষকৰে পঢ়াৰ লগত জড়িত, তেখেতে তেখেতৰ ঘৰত বিভিন্ন ধৰণৰ এনেকুৱা কিতাপ সংৰক্ষণ কৰি ৰাখিছে, তেখেতে পঢ়ে, ছাত্ৰ ছাত্ৰীক পঢ়িব দিয়ে। তাৰপিছত মই আপোনালোকক সেই বিশেষ বস্তুটো দেখুৱাম যিটোৰ দ্বাৰা তেখেতে যোৱাকালি সম্বৰ্ধিত হ'বৰ কাৰণে সক্ষম হৈছে। এইটো হৈছে সেই বিশেষ পুৰস্কাৰটো। এইটো আপোনালোকে চাওক, ইয়াতে সুন্দৰকৈ লিখা আছে, ষ্টেট এৱাৰ্ড 2021, নেম শুক্লেশ্বৰ ডেকা, হেড টিচাৰ টেঙাবাৰী LP স্কুল, ডিষ্ট্ৰিক্ট দৰং। এখেতৰ বিদ্যালয়খন দৰঙত, কিন্তু ঘৰ এখেতৰ ওদালগুৰিত। ইয়াতে চাওক, সুন্দৰকৈ এনেকুৱা ধৰণে শৰাই দিয়া হৈছে, বেজ দিয়া হৈছে, লগতে ইয়াতে এই ইয়াতেও এৱাৰ্ডি টিচাৰ বুলি এনেকুৱা ধৰণে দিয়া আছে। গতিকে আপোনালোকে ইয়াত দেখুৱাব পালে তলত চাওক, ইয়াতে কি লিখা আছে, তলত লিখা আছে চাওক, অন দি অকেজন অফ 16 টিচাৰ্ছ ডে, দি গভৰ্ণমেণ্ট অফ এছাম ইজ প্লিজ টু কনফাৰ অন ইউ দিজ চাৰ্টিফিকেট ফৰ ইয়ৰ কমেণ্ডেবল কণ্ট্ৰিবিউশ্যন ইন দি ফিল্ড অফ এডুকেশ্যন। অৰ্থাৎ শিক্ষাৰ ক্ষেত্ৰত তেখেতে দেখুওৱা বিভিন্ন ধৰণৰ ভাল কামৰ কাৰণে তেখেতক ৰাজ্যিকভাৱে স্বীকৃতি প্ৰদান কৰা হৈছে। তলত বিভিন্ন ধৰণৰ ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যনৰ চহী আছে, ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ চহী আছে, আৰু প্ৰিন্সিপাল ছেক্ৰেটাৰী টু দি গভৰ্ণমেণ্ট অফ এছাম তাৰে চহী আছে। গতিকে তেখেতক ধন্যবাদ জনাইছোঁ। এতিয়া মই তেখেতৰ লগত কিছু কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। ছাৰ বাইদেউসকল, এয়া মোৰ লগত আছে শ্ৰদ্ধাৰ মাননীয় শুক্লেশ্বৰ ডেকাদেৱ। মই এখেতৰ ঘৰলৈকে আজি আহিছোঁ। মোৰ অতি নিকট আত্মীয় হয় আৰু মোৰ ঘৰৰ পৰা প্ৰায় 1 কিলোমিটাৰহে দূৰত হয়। এখেতক সৰুৰ পৰা জানিছোঁ, এখেতৰ পৰা বহুত কথা শুনিছোঁ, শিকিছোঁ। মই যিহেতু এজন CRCC, বিভিন্ন সময়ত নোৱাৰা কথাবিলাক এখেতৰ পৰা শিকিছোঁ। এখেতে প্ৰাক্তন CRCC, বহুত দিন আগতে DPEP দিনত এখেতে CRCC কৰিছে। আৰু এখেতে এইবাৰ দৰং জিলাৰ পৰা প্ৰাথমিক পৰ্যায়ৰ ৰাজ্যিক বঁটা পাবৰ কাৰণে সক্ষম হৈছে। ককাইদেউ, মই আপোনাক ধন্যবাদ জনাইছোঁ। গতিকে এই
আপোনালোকক লগত মই এখেতক বৰ্তমান চিনাকি কৰি দিব কাৰণে বিচাৰিছোঁ। এখেত হৈছে এই শুক্লেশ্বৰ ডেকা মহোদয় আৰু এখেতৰ যিখন বিদ্যালয় বিদ্যালয় কৰ্মৰত সেই বিদ্যালয়খনৰ নাম হৈছে টেঙাবাৰী প্ৰাথমিক বিদ্যালয়। শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, এইখন হৈছে টেঙাবাৰী প্ৰাথমিক বিদ্যালয়, 1975 চনতে স্থাপিত হোৱা এখন বিদ্যালয়। বিদ্যালয়খনে ইতিমধ্যে 2013 চনত ৰূপালী জয়ন্তী বৰ্ষ পালন কৰিবৰ কাৰণে সক্ষম হৈছে। আৰু এই বিদ্যালয়ৰে এজন শিক্ষক, প্ৰধান শিক্ষক মাননীয় শুক্লেশ্বৰ ডেকাদেৱে 2021 চনৰ যি শিক্ষক দিৱসৰ কাৰ্যসূচীত তেখেতে ৰাজ্যিকভাৱে পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে। বিদ্যালয়খনত যেতিয়া সোমাব, এতিয়া সুন্দৰকৈ লেখা আছে, টেঙাবাৰী প্ৰাথমিক বিদ্যালয় স্মৃতিস্তম্ভ বুলি লেখা আছে। টেঙাবাৰী প্ৰাথমিক বিদ্যালয়খন, যদিও আমাৰ এনেকুৱা কথা আছে চৰকাৰী বিদ্যালয়ত ছাত্ৰ ছাত্ৰী নাথাকে বা নাহে, টেঙাবাৰী প্ৰাথমিক বিদ্যালয়ত প্ৰায় 8-9 কিলোমিটাৰ দূৰৰ পৰা ছাত্ৰ ছাত্ৰী আহে, নহয় জানো? এতিয়া ষ্টুডেণ্ট কিমান আছে বা বিদ্যালয়খনৰ কথা অকণমান আপুনি আমাক কওক। এতিয়া বৰ্তমান আমাৰ বিদ্যালয়ত প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ 205 জন আছে, এইবিলাক 205 গৰাকী ছাত্ৰ ছাত্ৰী আছে। আৰু আমাৰ বিদ্যালয় বিভিন্ন গাঁৱৰ, আনকি কলাগাঁও টাউনৰ আশে পাশে ফালৰ পৰাও বিভিন্ন ছাত্ৰ ছাত্ৰী আমাৰ বিদ্যালয়লৈ যায়। আৰু আমি যিমান পাৰি বিদ্যালয়খনত আমি গুণগত শিক্ষা আৰু খুব আন্তৰিকতাৰে আমি পাঠদান কৰি আমি কৰোঁ গোটেইগৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে। আৰু তাৰ ফলতে সম্ভৱত আমাৰ বিদ্যালয়ত প্ৰতি বছৰে ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়ি আছে। এই আপোনালোকৰ 205 তাৰ পৰিৱৰ্তে শিক্ষক শিক্ষয়িত্ৰী কিমান জন আমাৰ? যদিও 6 গৰাকী আছিল, যোৱা 31 মাৰ্চত এগৰাকী শিক্ষক অৱসৰ হৈছে, গতিকে বৰ্তমান আমি 5 গৰাকী প্ৰধান শিক্ষক সহিতে সেই বিদ্যালয়খনত 5 গৰাকী। আৰু বিদ্যালয়খনত আটাইতকৈ দূৰৰ কিমান দূৰৰ পৰা ছাত্ৰ বা ছাত্ৰী আহে আপোনালোকৰ? মোটামুটি আমাৰ খাচচন্থলীৰ পৰা আহে, খাচচন্থলী আমাৰ টেঙাবাৰীৰ পৰা মোটামুটি 10 কিলোমিটাৰ বুলি কোৱাৰ লগতে কিলোমিটাৰে যিহেতু এখনকৈ বিদ্যালয় আছে, প্ৰাথমিক বিদ্যালয় থাকে, 10 কিলোমিটাৰ দূৰৰ পৰাও এই বিদ্যালয়খনলৈকে ছাত্ৰ ছাত্ৰী আহে। ইয়াতে আপোনালোকে অনুধাৱন কৰিব পাৰিব যে কি বিদ্যালয়খনত নিশ্চয় কিবা এটা আছে, শিক্ষকসকলৰ নিশ্চয় কিবা এটা আছে, পৰিৱেশ কিবা এটা আছে, নহ'লে 10 কিলোমিটাৰ দূৰৰ পৰা আহি এখন প্ৰাথমিক বিদ্যালয়ত কেতিয়াও কোনো ধৰণে তেওঁ পাঠদান কৰিবৰ কাৰণে ছাত্ৰ ছাত্ৰী নাহে। এতিয়া ককাই দিওঁ, এতিয়া প্ৰথমতে মই আপোনাৰ পৰা জানিব বিচাৰিম, আপুনি জইনিং কেতিয়া হৈছিল বা অকণমান শিক্ষা পৰিক্ৰমাটো চুটিকৈ আপুনি কওক এই তেনেকুৱা ধৰণে। মই 1987 চনৰ 18 ডিচেম্বৰত মই দলগাঁও ব্লকৰ কৰিমগঞ্জ নামৰ এখন প্ৰাথমিক বিদ্যালয়ত প্ৰথমতে সহকাৰী শিক্ষক হিচাপে যোগদান কৰিছিলোঁ। আৰু 87 চনত যোগদান কৰাৰ এবছৰৰ পিছতে মই ৰঙিয়ালৈ বেচিক ট্ৰেইনিঙৰ কাৰণে গৈছিলোঁ। আৰু ৰঙিয়াত বেচিক ট্ৰেইনিং সমাপ্ত কৰি আহি মই বাহিৰে বাহিৰে উটমাৰী প্ৰাথমিক বিদ্যালয়ত মই সহকাৰী হিচাপে যোগদান কৰিছিলোঁ। উটমাৰী প্ৰাথমিক বিদ্যালয়ৰ পৰা আকৌ মই দলগাঁও ব্লকৰেই ঔতলা প্ৰাথমিক বিদ্যালয়লৈ বদলি হৈ গৈছিলোঁ। ঔতলাৰ পৰা আকৌ মই তাৰ পৰা আহি 632 নম্বৰ ৰন্থলী প্ৰাথমিক বিদ্যালয়, বৰ্তমান ওদালগুৰি জিলাতে ৰন্থলী প্ৰাথমিক বিদ্যালয়লৈ বদলি হৈ আহোঁ। ৰন্থলী প্ৰাথমিক বিদ্যালয়ত থাকোঁতেই মই 1985 চনৰ 1 নৱেম্বৰত মই সৰ্বশিক্ষা অভিযান মিছনৰ যিটো CRC কেন্দ্ৰ, মণ্ড সমল কেন্দ্ৰৰ সমন্বয়ক, তেতিয়া অবিভক্ত আমাৰ ওদালগুৰি জিলা আছিল, BTET নন BTET তেনেকুৱা ভাগ হোৱা নাছিলে 1995 চনত। তেতিয়া মই ইয়াতে মই CRC কেন্দ্ৰ হিচাপে যোগদান কৰিছোঁ। আৰু মোৰ তেতিয়া চাকৰিকাল মাত্ৰ 7 বছৰহে আছিল 1995 চনত। আৰু তেতিয়া মই আচলতে এগৰাকী সম্বন্ধে খবৰ লাগিলে 10 বছৰ এটা দিছিলে তেতিয়া মিনিমাম, কিন্তু মই বিশেষ হয়তো মই যিখিনি কাম কৰি তেখেতক দেখুৱাইছিলোঁ আৰু সন্তুষ্ট হৈ আমাৰ তেখেতসকলে মোক 7 বছৰ যদিও হৈছিলে, তেখেতসকলে মোক মণ্ড ভ্ৰমণ কেন্দ্ৰৰ সমন্বয়ক পদত নিযুক্তি দিছিল। ককাইদেউ চাওক, 7 বছৰ চাকৰি পোৱাৰ 7 বছৰ পিছতে বৰ্তমানৰ ধৰে নহয় তেতিয়া বিভিন্ন ইণ্টাৰভিউ হৈছিল অৰেলো হৈছিল, আৰু 10 বছৰৰ যিটো ক্ৰাইটেৰিয়া লাগে, অৰ্থাৎ শিক্ষক জীৱনৰ 10 বছৰ হ'লেহে এপ্লাই কৰিব পাৰে, তাত নহওঁতে 7 বছৰ হোৱাৰ পিছতো নতুন শিক্ষক এজনক এই CRCCৰ দৰে অৰ্থাৎ মণ্ডল সমল কেন্দ্ৰ সমন্বয়কৰ দৰে দায়িত্বত অৰ্পণ কৰিছিল। অৰ্থাৎ নিশ্চয় এই শিক্ষকজনৰ ভিতৰত সেই সময়ৰ যিসকল অফিচাৰ আছিল, শিক্ষা বিষয় আছিল, তেওঁলোকে কিবা বিচাৰি পাইছিল আৰু তাৰ ফলস্বৰূপে এতিয়া তেখেতৰ কৰ্মজীৱন আগবঢ়াই গৈ এতিয়া এই
আপোনাৰ এতিয়া হ'ব আৰু কিমান দিন এতিয়া মোৰ 2027 অক্টোবৰ 27 এতিয়া হ'ব গতিকে মোটামুটি 53 বছৰমান নিশ্চয় মই প্ৰথম 33 বছৰ হ'লে 33 বছৰ চাকৰি তেখেতৰ হৈছে বয়স হিচাপে কৈ দিব বয়স হৈছে মোৰ 55 বছৰ এনেকুৱা হৈছে গতিকে তেখেতৰ আৰু বহুত মানে দীঘলীয়া জীৱন পৰি আছে প্ৰায় 7 বছৰ আৰু চাকৰি আছে আমি আশা কৰোঁ এই অনাগত দিনত আমাৰ অসমৰ হৈ ভাৰতবৰ্ষৰ এই মানে যি শিক্ষক দিৱস হ'ব ৰাষ্ট্ৰীয়ভাৱে যদি পুৰস্কাৰ পাব পাৰে তাৰ কাৰণেও তেখেতে যাতে হেৰি কৰক এখেতে এখেতৰ কৰ্মৰ দমৰ জৰিয়তে এখেতে সমাজখনক আগবঢ়াই নিয়াৰ চেষ্টা কৰক আৰু আমি এটা কথা শুনিছোঁ আপোনালোকৰ বিদ্যালয়ত প্ৰত্যেক বছৰে বৃত্তি পায় তেনেকুৱা ধৰণৰ মই আমাৰ এতিয়ালৈ বিদ্যালয়ত বহুকেইগৰাকী এই যোৱাবেলি আমাৰ 18 ছাত্ৰ ছাত্ৰীয়ে বৃত্তি পাইছে যোৱাবাৰটো 9টাৰ উপৰি বছৰ পাইছে 19 আৰু ইয়াৰ ভিতৰত আমাৰ জিলাৰ ভিতৰত প্ৰথম পজিশ্যন আছিলে আমাৰ তেজস্বিনী ভৰদাস বুলি আদৰ্শ গাঁৱৰ পৰা গৈছিলে আদৰ্শ গাঁৱৰ 70 ছোৱালী তেখেত আমাৰ জিলা দৰং জিলাৰ ভিতৰত ফাৰ্ষ্ট হ'ব গৈছে আমাৰ বিদ্যালয় আৰু মুঠ 18 ছাত্ৰ ছাত্ৰীয়ে বৃত্তি পাবলৈ সক্ষম হৈছে এতিয়ালৈ সৰ্বমুঠ আমাৰ এটা বছৰত 22 ছাত্ৰ ছাত্ৰীয়ে বৃত্তি পোৱাৰ আমাৰ আমাৰ ৰেকৰ্ড এটা আছে একেলগে 22 ছাত্ৰ ছাত্ৰী এতিয়া চিন্তা কৰক বিভিন্ন বিদ্যালয়ত পঞ্চম শ্ৰেণীত ষ্টুডেণ্টৰ সংখ্যা 22 বহুত কম বিদ্যালয়ত আছে কিন্তু এনেকুৱা এখন বিদ্যালয় এই বিদ্যালয়খনত পঞ্চম শ্ৰেণীৰ পৰা বৃত্তিয়ে পাবৰ কাৰণে হৈছে সক্ষম হৈছে 22 যিহেতু 22 হৈছে নিশ্চয় সেই সময় সেই বেটছটোত তাতে ষ্টুডেণ্ট আৰু বেছি আছে গতিকে নিশ্চয় এওঁলোকে গুণগত শিক্ষা কিছু দিবৰ কাৰণে সক্ষম হৈছে সেইকাৰণে এখন বিদ্যালয়ৰ প্ৰায় 22 ছাত্ৰ ছাত্ৰীয়ে এবছৰত বৃত্তি পাবৰ কাৰণে সক্ষম হৈছে গতিকে এইটো এটা কম তেনেকুৱা কৰা কোনো কথা নহয় গতিকে কৈ দিয়ক এতিয়া আপুনি টেঙাবাৰী বিদ্যালয়ত কিমান বছৰ হ'ল টেঙাবাৰী প্ৰাথমিক বিদ্যালয় মই টেঙাবাৰী 2010 1 মাৰ্চত তাতে জইন কৰিছোঁ তেতিয়াৰ পৰা প্ৰধান শিক্ষক কাৰণ তাতে যিগৰাকী বাইদেউ তেখেত অৱসৰ হোৱাত আৰু তেতিয়া মই চিআই চেকেণ্ডৰে আছিলোঁ সেই সময়তো মই চিআই চেকেণ্ডৰ এতিয়া চাওক আমাৰ বহুত এটা ভুল ধাৰণা আছে যে কি চিআৰচিচি কোঅৰ্ডিনেটৰ হ'লে ময়ো এজন চিআৰচিচি কোঅৰ্ডিনেটৰ হ'লে যে কি বিদ্যালয়ত পাঠদান কৰিব নালাগে বা বিদ্যালয়ত পাঠদান কৰা অসুবিধা হয় তেনেকুৱা কোনো নহয় যদি আমাৰ মনৰ স্পৃহা থাকে এখেত চিআৰচিচি কোঅৰ্ডিনেটৰ হৈ আছিল 2010 তেতিয়াই এখন বিদ্যালয় প্ৰধান শিক্ষক হিচাপে নিযুক্তি পাইছিল আৰু সেই সময়ৰ পৰাই তেখেতে বিদ্যালয়খনক আগবঢ়াই নিবৰ কাৰণে চেষ্টা কৰি আছিল গতিকে হয় মই 2013 1 জুনলৈ মই চিআইচি কেন্দ্ৰৰে আছিলোঁ তাৰপিছত যেতিয়া প্ৰধান শিক্ষকসকল চিআইচি কেন্দ্ৰ হ'ব নোৱাৰে বুলি এটা নিৰ্দেশনা আহিল তেতিয়াই মই এই পদবীটো মই স্বেচ্ছাই বাদ দিছোঁ এইকাৰণে বাদ দিছোঁ কাৰণ মই খুব মই ভাবিলোঁ যে মোৰ যি 13-14 চিআইচি কেন্দ্ৰৰ অভিজ্ঞতা এই অভিজ্ঞতাখিনি মই বিদ্যালয়ত প্ৰয়োগ কৰিম আৰু মই ভাবি ল'লোঁ আজি 13-14 যিহেতু মই চিআইচি কেন্দ্ৰ হৈ থাকিলোঁ গতিকে এই এতিয়া মই শিক্ষকতাকেই আঁকোৱালি ল'ম আৰু আন্তৰিকতাৰে মই যিখিনি অভিজ্ঞতা হ'লোঁ এই অভিজ্ঞতাখিনি বিদ্যালয়ত প্ৰয়োগ কৰিম সেই হিচাপে মই 2013 1 জুনত আহি মই চিআইচি পদবীটো প্ৰস্তাৱ দি মই তাৰমানে দুটা দায়িত্ব থাকিলে যদি বিদ্যালয়খন আগবঢ়াই নিয়াত অসুবিধা হয় তেনেকুৱা এটা মনোভাৱ থকাৰ কাৰণে এখেতে চিআৰচিচি কোঅৰ্ডিনেটৰ পদবীটো বাদ দিছে আৰু দ্বি প্ৰধান শিক্ষকৰ দায়িত্ব লৈ বিদ্যালয়খন কেনেকৈ আগবঢ়াই নিব বিচাৰে মানে পাৰি সেই কথাটো মনত দিব খুজিছে আৰু মই আপোনালোকক এওঁৰ যিখন প্ৰাথমিক বিদ্যালয় টেঙাবাৰী প্ৰাথমিক বিদ্যালয় সেই বিদ্যালয়খনো দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আৰু লগতে বিদ্যালয়খনৰ সামগ্ৰিক পৰিৱেশ কেনেকুৱা ধৰণে সজাই পৰাই তোলা হৈছে সেইখিনি দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আপোনালোকে জানি আচৰিত হ'ব এই শুক্লেশ্বৰ ডেকা মোৰ সম্বন্ধীয় ককাইদেউ হয় এখেতে বিদ্যালয়ৰ 8:30 সদায় উপস্থিত হৈ গৈ কাৰণ আমাৰ যিটো নিয়ম অনুসৰে চাফ চিকুণ কৰাব লাগে তাৰপিছত মৰ্ণিং এছেম্বলি কৰাব লাগে তাৰপিছত এই প্ৰথম ক্লাছ আৰম্ভ হয় আমাৰ বহুত শিক্ষক আছে যে কি আমি এই যাই পাওঁতে দেৰি হয় যাই নাপাওঁ কিন্তু শিক্ষক হিচাপে এখেতে ঘৰুৱা ভেজাল থাকিলেও কোনোদিন বিদ্যালয়ত তেনেকুৱা ধৰণে দেৰি কৰা নাই সদায় সোনকালে গৈ সকলোখিনি ঠিক ঠাক কৰে আৰু এখেতৰ এই যিখন বিদ্যালয়খন মই আগতে 2-3 বাৰ গৈছোঁ বিল্ডিঙৰ অভাৱ নাই বিল্ডিঙৰ কিহৰ কাৰণে অভাৱ নাই কাৰণ তাত ছাত্ৰ ছাত্ৰীৰ অভাৱ নাই 205 ছাত্ৰ ছাত্ৰী আছে বিল্ডিং আছে তেনেকুৱা ধৰণে কৈছে এতিয়া ককাই মই আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ এই দীঘলীয়া পৰিক্ৰমাত মই গম পোৱা মতে আপুনি বিভিন্ন ধৰণৰ পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে বা বিদ্যালয়খনে বিভিন্ন ধৰণৰ পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে গতিকে আপুনি এই যিবিলাক পুৰস্কাৰ বা কি কি পাবৰ কাৰণে সক্ষম হৈছে আমাৰ অসমৰ ঠিক আন আন শিক্ষকসকলেও জানি ভাল পাব যে কি অ' এনেকুৱা কৰিলে এনেকুৱা পায় গতিকে সেই কথাখিনি আপোনাৰ ৰাইজক কওক যাতে আপোনাৰ এই কথাখিনি যাৰা আন 2-4 শিক্ষকে অনুপ্ৰাণিত হয় তেখেতে তেওঁলোকৰ বিদ্যালয়তো কাম কৰিবৰ কাৰণে এটা উৎসাহ পায় মই যিহেতু মই অতি আন্তৰিকতাৰে মই শিক্ষকতা কৰিছিলোঁ চিআইচি কেন্দ্ৰ হৈ থাকোঁতে মই পাঠদানত সম্পূৰ্ণ আত্মনিয়োগ কৰিছিলোঁ আৰু তাৰ ফলশ্ৰুতিতে মই ৰাজ্যিক পৰ্যায়ৰ বিভিন্নগৰাকী ব্যক্তিৰ সংস্পৰ্শত আহিছিলোঁ
আহি মই বিভিন্ন কৰ্মশালাই হওক আন্তঃৰাষ্ট্ৰীয় ৰাজ্যিক বা আন্তঃজিলা বিভিন্ন ধৰণৰ কৰ্মশালাত যোগদান কৰিছিলোঁ আৰু বিভিন্ন পুৰস্কাৰ উপলক্ষে সক্ষম হৈছিলোঁ। এতিয়া মই 2002 অক্টোবৰতে মই কেৰালাত গৈছিলোঁ। কেৰালা অসম চৰকাৰৰ পৰা প্ৰতিনিধিত্ব কৰি আমি দুগৰাকী গৈছিলোঁ, ৰাজ্যিক অসমৰ দুগৰাকী, আমি অসমৰ প্ৰতিনিধিত্ব কৰিছিলোঁ দুগৰাকী, এগৰাকী ৰাজ্যিক পৰ্যায়ৰ কনচালটেণ্ট আছিল অজিত চৌধুৰী আৰু মই দুজন গৈছিলোঁ। আমি যোৱাৰ উদ্দেশ্যটো আছিল আমাৰ অসমৰ যিটো শিক্ষা ব্যৱস্থা, এই শিক্ষা ব্যৱস্থাত কেনেকুৱা, ইয়াৰ পাঠ্যক্ৰম কেনেকুৱা, ইয়াৰ ইভালুৱেশ্যনৰ ছিষ্টেম কেনেকুৱা, ল'ৰা ছোৱালী কেনেকুৱাকৈ ৰেকৰ্ড মেইনটেইন কৰে, বা গোটেইখিনি কথা আমি উপস্থাপন কৰিছিলোঁ কেৰালাত গৈ। আৰু সেইখন ইউনিচেফে পাতিছিল আৰু সেইখন গোটেই বিভিন্ন ভাৰতৰে নহয় মানে ৱৰ্ল্ডৰ বিভিন্ন কাণ্ট্ৰিয়ে যোগদান কৰিছিলে আৰু তাত মই সেই কথাখিনি অসমৰ হৈ অসমৰ শিক্ষা ব্যৱস্থাটো গোটেই তাত উপস্থাপন কৰিছিলোঁ। গতিকে সেইটো এটা মোৰ ডাঙৰ এটা সৌভাগ্য। সেইটো কিমান চনত আছে? এইটো 2002 চনতে। এতিয়া আজি 2021 চন পালে আহি, এতিয়া 2002 চনতে অসমৰ হৈ প্ৰতিনিধিত্ব কৰি কেৰালালৈকে যাবৰ কাৰণে সক্ষম হৈছিল আৰু কেৰালা যিহেতু শিক্ষাৰ ক্ষেত্ৰত আটাইতকৈ আগবঢ়া এখন ৰাজ্য, গতিকে তাৰ লগত আমাৰ অসমৰ কথাখিনি কম্পেয়াৰ কৰিছিল আৰু সেই যিবিলাক অভিজ্ঞতাবিলাকৰ জৰিয়তে এখেতে আহি নিশ্চয় ইয়াতে কিছু কিছু ধৰণে সেইবিলাক মানে ইমপ্লিমেণ্ট কৰিছিল। ইয়াৰ পিছত মই 2000 আৰু এটা মোৰ সৌভাগ্য হৈছিল অসমৰ বাহিৰত যাবৰ কাৰণে। গুজৰাট চৰকাৰে সেই সময়তেই গোটেই ভাৰতবৰ্ষৰ বিভিন্ন শিক্ষকৰ মাজত ইনোভেটিভ ৱৰ্ক, যিখিনি শিক্ষকে বা যিখিনি CRC হওক শিক্ষকেই হওক ইনোভেটিভ ৱৰ্কছ কৰিছিলে, উদ্ভাৱনীমূলক কাম কৰিছিলে, সেইখিনি কোনে কেনেকুৱা কাম কৰে তেখেতসকলে এখন IIM ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট আহমেদাবাদত তেখেতসকলক দায়িত্ব দিছিল গুজৰাট চৰকাৰে। এইটো চৰকাৰী অনুষ্ঠান, যে ভাৰতৰ বিভিন্ন যিখিনি ভাল শিক্ষক আছে বা ভাল CRC গ্ৰন্থৰ আছে তেখেতসকল যিখিনি ইনোভেটিভ ৱৰ্কছ কৰিছে সেই ইনোভেটিভ ৱৰ্কছখিনি একগোট কৰিব লাগে আৰু একগোট কৰি এখন কিতাপ এখন বা এখন থেচিচ এখন উলিয়াব লাগে। তাৰ কাৰণে সমগ্ৰ ভাৰততে এটা তেওঁলোকে মানে আবেদন কৰিছিল শিক্ষকসকলক, সেই আবেদনৰ প্ৰতি সঁহাৰি জনাই ময়ো অসমৰ পৰা, অসমৰ বহুকেইগৰাকী আছিল, নৰ্থ ইষ্টৰ পৰা বহুকেইগৰাকী আছিল, মই জনাত সেই সময়ত 27 গৰাকী শিক্ষকে যোগদান কৰিছিল নৰ্থ ইষ্টৰ, 27 গৰাকী অসমৰ মাত্ৰ 4 গৰাকী আছিল, 4 গৰাকীৰ ভিতৰত এখেতেও মই যোগদান কৰিছিলোঁ। কিন্তু তেখেতসকলে গোটেই ডকুমেণ্টেশ্যনখিনি গোটেই চাই তেতিয়া গোটেই নৰ্থ ইষ্টৰ ভিতৰত মোক চিলেক্ট কৰিছিলে। চিন্তা কৰক, আৰু সেইটো নৰ্থ ইষ্টৰ 27 গৰাকী যোগদান কৰিছিল, অসমৰ 4 গৰাকী আছিল, আৰু গোটেই নৰ্থ ইষ্টৰ 27 গৰাকীৰ ভিতৰত আমাৰ এই ভিতৰুৱা অঞ্চল ইয়াৰে এজন শিক্ষকক সেই সময়তে ফেলোশ্বিপৰ কাৰণে ফেলোশ্বিপ কৰা হৈছিল ইনোভেট। আৰু এইখন মোৰ তেতিয়া হেৰি আছিলে এই চাৰ্টিফিকেট তেখেতসকলে দিছিল, এতে ছাৰ আৰু এই গোটেই ফাইনেন্সটো ৰতন টাটাই কৰিছিলে, তাত যিখিনি মানে গোটেই যিখিনি কৰিছিলে। মই ইয়াতে কি লিখা আছে এবাৰ মাতি কৈ দিবৰ কাৰণে চেষ্টা কৰিছোঁ। ইয়াতে লিখা আছে শ্ৰী শুক্লেশ্বৰ ডেকা, এখেতৰ নামটো শ্ৰী ৰতন টাটা ট্ৰাষ্ট ইনোভেটিভ টিচাৰ্ছ এৱাৰ্ড, অৰ্থাৎ সেই এটা মানে ৰতন টাটাই মানে শ্ৰী ৰতন টাটা ট্ৰাষ্ট প্ৰথম বছৰ এডুকেশ্যনেল ইনোভেটিভ কনফাৰেন্স December 21-22, অৰ্থাৎ 2004 চনৰ ডিচেম্বৰ মাহৰ 21-22 তাৰিখে হৈছিল আৰু আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ 27 জন শিক্ষকৰ ভিতৰত এখেতে এই ফেলোশ্বিপটো পাবৰ কাৰণে সক্ষম হৈছিল, অৰ্থাৎ এখেতে যিখিনি কাম কৰিছিল কামৰ কাৰণে এখেতক স্বীকৃতি প্ৰদান কৰিছিল। তাৰপিছত কোৱা দিব, ইয়াৰ পিছত মই তাৰপিছত মোৰ জিলা পৰ্যায়ত মই সৰ্বশিক্ষা অভিযান মিছনে মোক 2011 বৰত মোক হেৰি কৰিছিলে, মানে উৎকৃষ্ট বা শ্ৰেষ্ঠ শিক্ষকৰ বঁটা মোক প্ৰদান কৰিছিলে, জিলাৰ বঁটা আছিল, তাৰপিছত জিলাৰ বঁটা পাবৰ কাৰণে সক্ষম হৈছিলে। আজিৰ পৰা 10 বছৰ আগতে, অৰ্থাৎ যিহেতু এই ব্লক পৰ্যায়ত দিয়ে, জিলা পৰ্যায়ত দিয়ে, ৰাজ্যিক পৰ্যায়ত দিয়ে আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত দিয়ে, জিলা পৰ্যায়ত এখেতে 2011-12 চনতে দৰং জিলাৰ পৰা শ্ৰেষ্ঠ শিক্ষকৰ বঁটা পাবৰ কাৰণে সক্ষম হৈছিল। এইখন আমাৰ দৰং জিলা চৰকাৰীভাৱে যিখন দিয়ে আমাৰ 5 ছেপ্টেম্বৰত দৰং জিলাৰ পৰা 2014 চনতে মই 5 ছেপ্টেম্বৰত জিলা পৰ্যায়ৰ কৃতি শিক্ষকৰ বঁটা পাবলৈ 2014 চনত এখেতে কৃতি শিক্ষকৰ বঁটা পাইছিল, এইটো জিলা ফালৰ পৰা হয়। আৰু মই মোৰ কাৰণে বৰ ডাঙৰ সৌভাগ্য হৈছিল যে সেই মই হিমন্ত বিশ্ব শৰ্মা ছাৰ, বৰ্তমানৰ মুখ্যমন্ত্ৰী, মাননীয় মুখ্যমন্ত্ৰী, তেখেতে মোক এখন চাৰ্টিফিকেট দিছিলে, চাৰ্টিফিকেট অফ এক্সেলেঞ্চ বুলি তেখেতে মোক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। এইখন আপোনালোকে চাওক, চাৰ্টিফিকেট অফ এক্সেলেঞ্চ, ইয়াতে তলত হিমন্ত বিশ্ব শৰ্মা মহোদয়ৰ চহী আছে আৰু মই তাতে আপোনালোকক দেখুৱাইছোঁ, তেখেতে এই অলপ আগতে যে ফটো দেখুৱাইছিলোঁ তাতে হিমন্ত বিশ্ব শৰ্মা মহোদয় ওচৰতে আছে,
গতিকে এই যিজন মানুহ মানুহে কাষৰ পৰা পাবৰ কাৰণে ইচ্ছা কৰে মামা মামা বুলি মাতে সেই মানুহজনক আজিৰ পৰা এই বহু বছৰ আগতে তেখেতে কাষৰ পৰা পাইছিল আৰু তেখেতৰ হাতৰ পৰা পুৰস্কাৰ পাবৰ কাৰণে বা পুৰস্কাৰ গ্ৰহণ কৰিবৰ কাৰণে সক্ষম সক্ষম হৈছিল গতিকে এনেকুৱা ধৰণৰ এজন শিক্ষকৰ সান্নিধ্য লাভ কৰিব পাৰি মই নিজকে এটা ধন্য মানিছোঁ তাৰপিছত ইয়াৰ পিছত আমাৰ এই যিটো স্বচ্ছ বিদ্যালয়ৰ বঁটা আমি সকলোৱে জানো সেই সময়ত অসমৰ 2016 চনত অসমৰ মাত্ৰ 7খন বিদ্যালয় পাইছিলে 7খন বিদ্যালয়ৰ ভিতৰত আমি 2016 চনত প্ৰথমবাৰৰ কাৰণে স্বচ্ছ বিদ্যালয় পুৰস্কাৰ পাবলৈ সক্ষম হৈছিলোঁ এতিয়া আপোনালোকে নিশ্চয় জানে ছাৰ বাইদেউসকল প্ৰত্যেক বছৰে কি কৰা হয় আমাৰ বিদ্যালয়বিলাকৰ মাজত স্বচ্ছ বিদ্যালয় পুৰস্কাৰ এটি দিয়া হয় অৰ্থাৎ বিদ্যালয়খনৰ স্বচ্ছতাৰ ওপৰত টয়লেটৰ পৰা আদি কৰি আন আন ৰুমৰ চাফ চিকুণতা বা আন কিছু কিছু খোৱা পানীৰ পৰা এই সকলোবিলাক চাৰি জাৰি চাই কি কৰা হয় স্বচ্ছ বিদ্যালয় পুৰস্কাৰ এটা দিয়া হয় ভাৰত চৰকাৰে এইটো নতুনকৈ আৰম্ভ কৰিছে আৰু 2016 চনত অসমৰ 7খন বিদ্যালয়ক এই পুৰস্কাৰ দিব দিছিল এই ৰাজ্য চৰকাৰে আৰু তাৰ ভিতৰত আমাৰ এই টেঙাবাৰী প্ৰাথমিক বিদ্যালয়খনেও স্বচ্ছ বিদ্যালয় পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে গতিকে চিন্তা কৰক বিদ্যালয়খন নিশ্চয় চাফ চিকুণ বা তেওঁলোকে কথাবিলাক বৰ সুন্দৰকৈ ৰখাৰ কাৰণে স্বচ্ছ বিদ্যালয় পুৰস্কাৰ পাবৰ কাৰণে আমি সক্ষম হৈছোঁ একেৰাহে আকৌ 2017 চনতো 3খন বিদ্যালয় মাত্ৰ 3খন বিদ্যালয়ক স্বচ্ছ বিদ্যালয় পুৰস্কাৰ দিছিলে 2017 চনত এখন ন এইখন হেৰিয়ে অল আছামৰ ডাইৰেক্টৰ অফ এডুকেশ্যন তেখেতে তেখেতে 2016 চনতো বিদ্যালয়খনে স্বচ্ছ বিদ্যালয় পুৰস্কাৰ পাইছিল তাৰপিছত একে লেথাৰিয়ে 2017 চনতো স্বচ্ছ বিদ্যালয় পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে অৰ্থাৎ এওঁলোকৰ যিটো স্বচ্ছতাৰ ধাৰা প্ৰথমবাৰ কৰিলে দ্বিতীয়বাৰ মৰহি গ'ল তেনেকুৱা নহয় স্বচ্ছতাৰ ধাৰা বৰ সুন্দৰকৈ এওঁলোকে মানে আগুৱাই নিবৰ কাৰণে সক্ষম হৈছে গতিকে বিদ্যালয়খনে ৰাজ্যিক পুৰস্কাৰ এটা পাবৰ কাৰণে অকল যে নিজৰ পাৰদৰ্শিতা থাকিলে নহ'ব গোটেইখিনি চালি জাৰি চাব লাগিব বিদ্যালয়খন কেনেকুৱা ধৰণে আছে ছাত্ৰ ছাত্ৰী কেনেকুৱা ধৰণৰ যিখন বিদ্যালয়ত একে বছৰে 22জনকৈ ছাত্ৰ ছাত্ৰীৰ বৃত্তি পাবৰ কাৰণে সক্ষম হয় যিখন বিদ্যালয়ত 2-5জনকৈ ছাত্ৰ ছাত্ৰী আছে আমাৰ এইটো মাইনৰিটি এৰিয়া নহয় সচৰাচৰ মাইনৰিটি এৰিয়াত ছাত্ৰ ছাত্ৰী বেছি থাকে আমাৰ এইটো জেনেৰেল এৰিয়া ইয়াত সচৰাচৰ আমাৰ পৰিয়ালবিলাকৰ ছাত্ৰ ছাত্ৰী মানে সন্তানৰ সংখ্যা দুটাতকৈ বেছি নহয় গতিকে তেনেকুৱা এটা অঞ্চলত 2-5জন ছাত্ৰ ছাত্ৰী থকাটো যথেষ্ট এটা ডাঙৰ কথা আৰু এই বিদ্যালয়খনত 10খন বিদ্যালয় পাৰ হৈ আহি অৰ্থাৎ 10 কিলোমিটাৰ দূৰৰ পৰা আহি ছাত্ৰ ছাত্ৰীয়ে ইয়াত অধ্যয়ন কৰে ছাত্ৰ ছাত্ৰীয়ে ইয়াত আহে তেওঁলোকক গাৰ্জেনে প্ৰাইভেট স্কুল লৈ অহাৰ দৰে বাইকেৰে লৈ আহে 10 কিলোমিটাৰ যিহেতু এজন প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ বা ছাত্ৰীয়ে নিশ্চয় অকলে আহিব নোৱাৰে গতিকে এওঁলোকৰ যিহেতু চৰকাৰী ভানো নাই গতিকে গাৰ্জেনে নিজে লৈ আহে প্ৰাইভেট স্কুলৰ দৰে আৰু আপোনালোকে কেতিয়াবা যদি অহাৰ সুবিধা হয় এই টেঙাবাৰী প্ৰাথমিক বিদ্যালয়ৰ সন্মুখলৈকে আহিব ৰাতিপুৱা যিটো পৰিৱেশ ৰাতিপুৱা ছাত্ৰ ছাত্ৰীক থ'ব অহা গাৰ্জেনৰ যিটো পৰিৱেশ প্ৰাইভেট স্কুলতকৈ বহুত বেছি পৰিমাণে হয় কাৰণ বৰ ভাল আৰু বহুত শিক্ষকে মানে বহুত অভিভাৱকে ভাবে যে কি টেঙাবাৰীখনত যদি আমাৰ ছাত্ৰ বা ছাত্ৰীজনক দিওঁ নিশ্চয় আমাৰ কি হ'ব ছাত্ৰ বা ছাত্ৰীজনে কিছু হ'লেও আগবাঢ়ি যাব কাৰণ সক্ষম হ'ব লগতে ক'ব আৰু বাকীখিনি কথা গম পালোঁ আপোনাৰ কৰ্মজীৱনো গম পালোঁ আপোনাৰ এই বিদ্যালয়ৰ কথাখিনি গম পালোঁ এতিয়া গুণোৎসৱৰ কথাখিনি কেনেকুৱা আমাৰ যিহেতু দুবাৰ গুণোৎসৱ হৈ গৈছে দুবাৰ গুণোৎসৱ হৈছে দুবাৰতে আমি এ প্লাছ পাবলৈ সক্ষম হৈছোঁ আমাৰ অসম চৰকাৰে দুবাৰ গুণোৎসৱ অনুষ্ঠিত কৰিছে এইবাৰো গুণোৎসৱ অনুষ্ঠিত কৰিব ফেব্ৰুৱাৰী মাহত কিন্তু অলৰেডি ঘোষণা কৰিছে এই দুবাৰে এই বিদ্যালয়খনে এ প্লাছ অৰ্থাৎ এ প্লাছ অকল ছাত্ৰ ছাত্ৰী পৰীক্ষাৰ ফালৰ পৰা নহয় বিদ্যালয়ৰ পৰীক্ষা থাকে নহয় তাতে গোটেইখিনিৰ ওপৰত ভিত্তি কৰি যিটো গ্ৰেডটো দিয়া হৈছে এই বিদ্যালয়খনে এ প্লাছ দুবাৰ কণ্টিনিউ পাবৰ কাৰণে সক্ষম হৈছে লগতে ক'ব এই গোটেইখিনি থাকিল আপুনি আপোনাৰ যিটো ধাৰা আপুনি এই সমাজৰ কাৰণে বহুত কৰিবলগীয়া আছে আপুনি ৰাজ্যিক জিলা পৰ্যায়তো পাইছে ৰাজ্যিক পৰ্যায়তো এতিয়া এইবাৰ স্বীকৃতি পালে গতিকে এই স্বীকৃতিৰ আধাৰ হিচাপে লৈ যাতে অদূৰ ভৱিষ্যতে আমি অসমৰ ফালৰ পৰা বা আমাৰ আমাৰ অঞ্চলৰ ফালৰ পৰা এজন ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত শিক্ষক পাবৰ কাৰণে সক্ষম হওঁ তাৰ বাবে চেষ্টা কৰিব আৰু লগতে এই বৰপিতা পৰমেশ্বৰৰ ওপৰত আমি এইটোৱে আশা কৰিছোঁ এখেতক সুস্বাস্থ্য ৰাখক এখেতৰ যিটো কৰ্ম কাম কৰাৰ যিটো স্পীড সেইটো বজাই ৰাখক আৰু লগতে সৰুকৈ লাষ্টত আপোনাৰ পৰিয়ালৰ কেনেকুৱা ধৰণৰ পৰিয়াল কেনেকুৱা সেই কথাখিনি অকণমান ৰাইজে জানিব বিচাৰিব পৰিয়াল হৈছে একে সৰু পৰিয়াল ল'ৰা দুটা আৰু আৰু মোৰ মোৰ পৰিবাৰ ডাঙৰ ল'ৰাটো গুৱাহাটীত থাকে সি কিবা এটা বিভাগত কাম কৰি আছে সৰুটো এইবাৰ ক্লাছ টেনত অহাবাৰ মেট্ৰিক দিব গতিকে আমাৰ আগতে যিটো ফৰ্মুলা আছিল আমি দুই আমাৰ দুই শিক্ষক হিচাপে এখেতে চৰকাৰী যিটো তেনেকুৱা ধৰণৰ এটা শ্লোগান আছিল গতিকে শিক্ষকে যদি 5-6 5জন সন্তান থাকে আমিতো আমি দুই আমাৰ দুই এই কথাখিনি ক'ব নোৱাৰিম গতিকে আমি দুই আমাৰ দুই এই কথাখিনি তেখেতে মানি চলিছে মানি চলি সমাজত এটা বাৰ্তা দিছে যে কি সৰু পৰিয়াল সুখী পৰিয়াল আৰু আমাৰ যদি কৰ্মস্পৃহা থাকে আমাৰ ইচ্ছা থাকে তেতিয়াহ'লে CRCC হ'লেও ভাল শিক্ষক হ'ব পাৰি CRCC হ'লেও আপুনি CRCC হৈ থকাৰ সময়ত পাছ কৰিছিল মই প্ৰথমতে মই আমাৰ সৰ্বক্ষী অভিযানে হওক DPPK হওক মই বিশেষ ধন্যবাদ সেইসকল কৰ্মকৰ্তাসকলক মই আচলতে আজি যিখিনি কৰিছোঁ একমাত্ৰ CRCC কোনটো হ'ব হ'বৰ যেতিয়া মই
পাৰিছিলোঁ। তাৰপিছত সেই অভিজ্ঞতাখিনি বা যিখিনি মানুহৰ লগত চিনাকি হ'ল, তাৰপিছতে মই আচলতে মোৰ শিক্ষকতা আচল জীৱন যেন মই আৰম্ভ কৰিছোঁ। যদি মই স্কুলতে সোমাই থাকিলোহেঁতেন মই হয়তো ইমানখিনি কাম বা ইমানখিনি সুবিধা। আপুনি এই এনেকুৱা চি আৰ চি চি কোঅৰ্ডিনেটৰ জৰিয়তে এটা পদবী পোৱাৰ কাৰণে অফিচৰ কিছুমান মানুহৰ লগত চিনাকি হোৱাৰ কাৰণে এখেতৰ যিখিনি প্ৰতিভা অফিচৰ মানুহ বা দুই এজনে শিক্ষা বিষয়াসকলে গম পালে, গম পোৱাৰ কাৰণেহে আপোনাৰ বাহিৰত পঠালে বা এনেকুৱা ধৰণৰ দুই এটা ট্ৰেইনিং দিলে, আৰু লাহে লাহে এখেতৰ যিখিনি প্ৰতিভাখিনি ওলাই আহিল, আৰু সেই প্ৰতিভাখিনি বলত বা সেই নিজৰ চেষ্টাৰ ফলত এখেতে বৰ্তমান ৰাজ্যিক পুৰস্কাৰ প্ৰাপ্ত এজন শিক্ষকৰ স্বীকৃতি পাবৰ কাৰণে সক্ষম হ'ল। অসম চৰকাৰে এই এখেতক ৰাজ্যিক পুৰস্কাৰ দিলে যোৱাকালি 5 ছেপ্টেম্বৰ তাৰিখে। গতিকে আমাৰ আন আন যিসকল শিক্ষকে এই ভিডিঅ'টো চাবৰ কাৰণে সক্ষম হ'ব, আপোনালোকেও এনেকুৱা ধৰণে অনুপ্ৰেৰণা লওক, বিদ্যালয় সোনকালে যাওক, বিদ্যালয়খন ভাল কৰাৰ এটা মন আপোনাৰ হৃদয়ত পুহি ৰাখক, যাতে আপোনাৰ লগতে সেই ছাত্ৰ ছাত্ৰীসকলক নিজৰ ছাত্ৰ ছাত্ৰী বুলি ভাবক, ভাবি এই সমাজৰ উন্নতি কৰক, বিদ্যালয় উন্নতি কৰক, নিজে এটা স্বীকৃতি পাবৰ কাৰণে সক্ষম হওক। ককাইদেউ বহুত বহুত ধন্যবাদ। এইখিনিতে এটা ক'ব বিচাৰিছোঁ, অৱশ্যে ৰাজ্যিক বা জিলা পৰ্যায়ে হওক, যিকোনো আমাৰ শিক্ষকতাৰ পুৰস্কাৰ লাভ কৰিবৰ হ'লে মই আমাৰ শিক্ষকসকলক এটা আহ্বান জনাইছোঁ, ডকুমেণ্টেশ্যনটো, যিটো ডকুমেণ্টেশ্যনটো খুব ভাল হ'ব লাগে, তাৰমানে তেখেতৰ শিক্ষকতা জীৱনৰ আৰম্ভণিৰ পৰা যিখিনি তথ্য সংৰক্ষণ বৰ সুন্দৰকৈ কৰিব লাগে, যাতে বিভিন্ন সভা সমিতিত কথ মানে অংশগ্ৰহণ কৰা চিঠি এখনো তেওঁ কেতিয়াও সেইখন মানে অৱহেলা কৰি পেলাই দিব নালাগে, সেইখনো ৰাখি থ'ব লাগিব। তাত সময়ত সকলো বিচাৰে তেখেতসকলে, একদম আৰম্ভণিৰ পৰা আপুনি সামাজিক কামত কেনেকুৱা জড়িত, আপুনি শিক্ষকতাৰ আপুনি ট্ৰেইনিং হৈছে, এই ট্ৰেইনিং গৈছে, ট্ৰেইনিঙত যোৱা বুলি কওঁ তেখেতক এটা প্ৰুফ বা এভিডেন্স এটা বিচাৰিব, গতিকে সেই চিঠিখনো আপোনাক লাগিব। গতিকে মই ভাবিছোঁ আমাৰ শিক্ষকসকলক এটাই আহ্বান যে তেখেতসকলে আৰম্ভণিৰ পৰা আমাৰ যিখিনি উঠি অহা শিক্ষক আছে তেখেতসকলক আহ্বান যাতে ডকুমেণ্টেশ্যনটো ধুনীয়াকৈ ৰাখে, তেখেতসকলে তথ্যখিনি যাতে নিজৰ তথ্যখিনি বৰ ধুনীয়াকৈ সংগ্ৰহ, আমাৰ শিক্ষকসকলে এইটো ভাল কাম ভাল কথা জানিব পাৰিলে। আগতে আচলতে শিক্ষকবিলাকক হয়তো নিজে নিজে চিলেকশ্যন কৰা হৈছিল, এতিয়া তাৰমানে কি হয় আমি শিক্ষকবিলাকে এটা এপ্লিকেশ্যন কৰিব লাগে, এটা পৰ্টেল থাকে নহ'ব, তাত এপ্লাই কৰিব লাগে, আপোনাৰ ইনভেটিভখিনি যাতে দেখুৱাব লাগে, গতিকে দেখুৱাব লাগিলে তেওঁলোকে বিচাৰিব আপুনি কি কি কাম কৰিছে। অকল এজন বিদ্যালয় ছাত্ৰ ছাত্ৰীক ভালকৈ পঢ়ুৱালে আপুনি পুৰস্কাৰ নাপায়, আপুনি সামাজিক কেনেকুৱা দায়িত্ব, সমাজত কি কি কাম কৰিছে, শিক্ষক হিচাপে যিহেতু সমাজ গঢ়া আমাৰ দায়িত্ব, এই গোটেইখিনি চালি জাৰি চাইহে এজন শিক্ষকক ৰাজ্যিক পুৰস্কাৰে হওক বা এনেকুৱা ধৰণৰ পুৰস্কাৰ দিয়া হয়। গতিকে আপোনালোকেও আপোনালোকে যিখিনি কাম কৰিছে, সৰুৱে হওক কামখিনি এতিয়াৰ পৰা সংৰক্ষণ কৰি যাওক, পৰৱৰ্তী পৰ্যায়ত সেই কামখিনি ডাঙৰ হৈ যাব, সংৰক্ষণ কৰি থওক, আৰু অদূৰ ভৱিষ্যতে আপুনিও আপোনাৰ কৰ্মৰ কাৰণে স্বীকৃতি পাবৰ কাৰণে সক্ষম হ'ব। গতিকে এতিয়া আমি এখেতৰ বৰ্তমান ঘৰত আছোঁ, এতিয়া আমি এখেতৰ বিদ্যালয়খনলৈকে যাম, অতি চমুকৈ বিদ্যালয়খন আপোনালোকক দেখুৱাম, বিদ্যালয়খনৰ পৰিৱেশটো দেখুৱাই আমি ভিডিঅ'টো শেষ কৰিবৰ কাৰণে চেষ্টা কৰিম। আৰু প্ৰত্যেকজন দৰ্শককে অনুৰোধ জনাইছোঁ, যিহেতু এই চেনেলটো শিক্ষাৰ লগত জড়িত চেনেল, আমি শিক্ষকৰ লগত এই শিক্ষকৰ উন্নতিৰ কাৰণে বা ছাত্ৰ ছাত্ৰীৰ কাৰণে বিভিন্ন ধৰণৰ কাম কৰি আছোঁ, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব, আৰু বিভিন্ন ধৰণৰ শিক্ষাৰ লগত ৰিলেটেড আমি কোনো ধৰণৰ বাহিৰা ইনফৰ্মেশ্যন ইয়াতে নিদিওঁ, ইনফৰ্মেশ্যনবিলাক যিহেতু আমি দিবৰ কাৰণে চেষ্টা কৰোঁ, আপোনালোকে ছাপোৰ্ট কৰিলে নিশ্চয় আগলৈকে আমি এনেকুৱা ধৰণে দি থাকিবৰ কাৰণে চেষ্টা কৰিম। লগতে মোকো আশীৰ্বাদ কৰিব অদূৰ ভৱিষ্যতে যে এনেকুৱা এজন যি ব্যক্তিয়ে সান্নিধ্য পাইছোঁ, সান্নিধ্য পাই যাতে আমিও কেতিয়াবা এনেকুৱা ধৰণৰ ৰাজ্যিক পুৰস্কাৰে হওক বা এনেকুৱা পাবৰ কাৰণে সক্ষম হওঁ, সেইটো আশীৰ্বাদ কৰিব। গতিকে বলক এখেতৰ বিদ্যালয়খনলৈকে যাওঁ আৰু বিদ্যালয়খনৰ পৰিৱেশটো আপোনালোকক দেখুৱাবৰ কাৰণে এতিয়া চেষ্টা কৰিম। আপোনালোকে বিদ্যালয়খনৰ ভিতৰত যেতিয়া লাহে লাহে সোমাই আহিব তেতিয়া ইয়াতে দেখা পাব সুন্দৰকৈ টিঙৰ জৰিয়তে লিখা হৈছে, যাতে এই চাইনবোৰ্ডখন বেয়া হৈ নাযায়, ধূমপান নিষিদ্ধ এলেকা টেঙাবাৰী প্ৰাথমিক বিদ্যালয়। তাৰপিছত লাহে লাহে ইফালে চাওক, এয়া পানীৰ টেংকী, অৰ্থাৎ বিদ্যালয়খনত যিমান পাৰি সিমান কাম কৰিবৰ কাৰণে এই শিক্ষকজনে চেষ্টা কৰিছে। এইফালে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ফল ফুলনি আছে, আৰু বিদ্যালয়খনত সোমাই ছাত্ৰ বা ছাত্ৰীজনে যেতিয়াই ভিতৰলৈকে সোমাব ইয়াতে চাওক, আমাৰ বিদ্যালয়ৰ গীত, প্ৰত্যেকখন বিদ্যালয়ৰ একোটাকৈ গীত থাকে, সেই গীতটো ইয়াতে লিখা আছে, আৰু প্ৰত্যেকখন বেৰাতে বিভিন্ন ধৰণৰ মহৎলোকৰ বাণীবিলাক, ফুল জনাতকৈ একো নজনাই ফাল, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ যিবিলাক বাণী আছে বাণীবিলাক লিখা আছে। আৰু এইফালে আপোনালোকে চাওক, লাহে লাহে এই যথেষ্ট ডাঙৰ এটা এই বিল্ডিং হয়, এইটো ডাঙৰ বিল্ডিং বৰ ধুনীয়াকৈ নতুনকৈ ৰং কৰা হৈছে, এটা ৰঙৰ দাগ এতিয়ালৈকে যোৱাই নাই, চাওক। তাৰপিছত ইফালে চাওক, টয়লেটৰ ব্যৱস্থাটো মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। 2017 আৰু 2016 বৰ্ষত যিহেতু বিদ্যালয়খনে স্বচ্ছ বিদ্যালয় পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে, এইফালে চাওক, টয়লেটৰ ব্যৱস্থাটো আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। পৰিষ্কাৰ পৰিচ্ছন্নতাই সুস্বাস্থ্যৰ মূল ভেটি, বৰ সুন্দৰকৈ ৰাখিছে, এটা এইটোতে টয়লেটৰ ব্যৱস্থা আছে, এটা এইটো হৈছে এটা টয়লেট, এটা নতুন টয়লেট, এইফালে দমকলৰ ব্যৱস্থা, বৰ সুন্দৰকৈ ৰানিং ৱাটাৰৰ ব্যৱস্থা। তাৰপিছত ইফালে চাওক, ইয়াতে আন এটা টয়লেট, ছাত্ৰ ছাত্ৰীৰ কাৰণে বিভিন্ন ধৰণৰ টয়লেটৰ ব্যৱস্থা কৰা হৈছে, অৰ্থাৎ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ক্ষেত্ৰত বা এই
যাতে বাহিৰত যাতে মলত্যাগ করা নহয় তেনেকুৱা ধৰণৰ ব্যৱস্থাবিলাক ইয়াতে কৰি থৈ দিয়া হৈছে। গতিকে এইফালে আৰু এটা ক্লাছৰুম আছে, মই সেইটো আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। বিদ্যালয়খন এইখানে দেখুৱাইছোঁ কাৰণ এই বিদ্যালয়খনৰ পৰা ৰাজ্যিক পুৰস্কাৰপ্ৰাপ্ত এজন শিক্ষকৰ সৃষ্টি হৈছে। ইয়াতে চাওক, এইটো এটা বৰ ধুনীয়াকৈ ৰুম, অংকুৰণ পুথিভঁৰাল। সচৰাচৰ প্ৰাথমিক বিদ্যালয়বিলাকত পুথিভঁৰাল নাথাকে, কিন্তু ইয়াতে চাওক এইটো তেওঁলোকে পুথিভঁৰালৰ ব্যৱস্থা কৰিছে। পুথিভঁৰালটোৰ নাম দিছে অংকুৰণ পুথিভঁৰাল, টেঙাবাৰী প্ৰাথমিক বিদ্যালয় দৰং। এই তেনেকৈ লক্ষ্মীনাথ বেজবৰুৱা কক্ষ, যেনেকৈ আমাৰ বিভিন্ন ৰুমবিলাক থাকে, ৰুমবিলাকক এওঁলোকে ধৰ বৰ ইনিচিয়েটিভ কৰি বিভিন্ন ধৰণৰ নামেৰে নামাকৰণ কৰিছে, লক্ষ্মীনাথ বেজবৰুৱা কক্ষ। ইয়াৰ এটা বৰ ভাল চিম্পটম আছে বা ভাল কথা, যেতিয়া লক্ষ্মীনাথ বেজবৰুৱা কক্ষ বোলে ছাত্ৰ বা ছাত্ৰীজনে পঢ়িব, লক্ষ্মীনাথ বেজবৰুৱা কোন সেই কথাটো মনলৈকে আহিব, বা ছাত্ৰ বা ছাত্ৰী এই ছাত্ৰীজনক শিক্ষকে বৰ ধুনীয়াকৈ এই কথাখিনি বুজাই দিব পাৰিব। এয়া চাওক, ভাৰতৰ মেপ বৰ ধুনীয়াকৈ অঁকা হৈছে, ইয়াতে বিভিন্ন ধৰণৰ ডিপিপি চিম্বলবিলাক আছে, ইয়াতে অসমৰ মেপ আঁকি থোৱা হৈছে, ইফালে নিজৰ জিলা টেঙাবাৰী মণ্ডল সমল কেন্দ্ৰ, অৰ্থাৎ টেঙাবাৰী মণ্ডল সমল কেন্দ্ৰত ক্লাষ্টাৰত কিমানখন বিদ্যালয় আছে কথাখিনি আছে, ইয়াতে দৰং জিলাৰ মেপখন আছে, এইখন অবিভক্ত দৰং জিলাৰ মেপ, এনেকুৱা ধৰণে আছে। আপোনালোকে চাওক, বিভিন্ন ধৰণৰ গছ গছনিৰে আছে, চাৰিওফালে বৰ ধুনীয়া এটা সেউজীয়া পৰিৱেশৰ সৃষ্টি কৰা হৈছে। ইফালে চাওক, দেৱদাৰু গছবিলাক ৰোৱা হৈছে যাতে ছাত্ৰ ছাত্ৰীসকলে ইয়াতে জিৰাব পাৰে বা ছাঁ পায়, বৰ ধুনীয়াকৈ আছে। আৰু আপোনালোকক মই আৰু এটা কথা দেখুৱাবৰ কাৰণে চেষ্টা কৰিম, ইফালে যেতিয়া গৈ থাকিব বিদ্যালয়খনৰ দুফালে বাৰাণ্ডা আছে, এইফালেও বাৰাণ্ডা আছে, এইফালেও বাৰাণ্ডা আছে। এইটো এতিয়া চাওক, জ্যোতিপ্ৰসাদ আগৰৱালা কক্ষ, অৰ্থাৎ এনেকুৱা ধৰণৰ নাম দিয়া হৈছে যে কি প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে এই মানুহজনৰ কথাও কিছু জানিব বা এই তেনেকুৱা ধৰণৰ কথা। ইয়াতে চাওক, এতিয়া জাতীয় পতাকাখনৰ আঁকি থোৱা হৈছে, ওপৰত গেৰুৱা হয়, মাজত বগা, তাৰপিছত শ্যামল, চক্ৰৰ প্ৰতি, এই চক্ৰটো হৈছে প্ৰগতিৰ প্ৰতীক, গোটেইখিনি কথা জাতীয় পতাকাখনৰ কথা ছাত্ৰ বা ছাত্ৰীজনে এনেকুৱা ধৰণে গম পাব। ইয়াতে এইটো কক্ষৰ নাম হৈছে মামণি ৰয়চম গোস্বামী কক্ষ, তেনেকুৱা ধৰণে কৰা হৈছে। ইয়াতে চাওক, এতিয়া টকা পইচাৰ ক্ষেত্ৰত কথাবিলাক যেতিয়া আহে তেতিয়া সদায় গাঁৱৰ মানুহে অলপ কথা কৰে, টকা পইচা হেডছাৰে খাইছে নেকি, ইয়াতে কোন বৰ্ষত কিমান টকা আহিছে, কিহত খৰচ কৰিছে, সকলোবিলাক তথ্য বৰ সুন্দৰকৈ লিপিবদ্ধ কৰা হৈছে। তাৰপিছত আৰু দুটা কক্ষ আছে, মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। এইটো চাওক, এইটো হৈছে বিষ্ণু প্ৰসাদ ৰাভা কক্ষ। এই মই এই কথাখিনি, এই কক্ষবিলাকত কি থাকে সেইখিনি মই এই শুক্লেশ্বৰ ডেকা মহোদয়ৰ পৰা অকণমান জানিবৰ কাৰণে চেষ্টা কৰিম বাৰু, তাৰপিছত আগতে দেখুৱাই লৈছোঁ মই। তাৰপিছত এইফালে চাওক, এতিয়া ইফালে বেলেগ এটা কক্ষ আছে, এইটো হৈছে আনন্দৰাম বৰুৱা কক্ষ, আৰু ইফালে হৈছে মিড ডে মিল ষ্ট'ৰ ৰুম, অৰ্থাৎ মধ্যাহ্ন ভোজনৰ যিবিলাক সামগ্ৰীবিলাক ইয়াতে সংৰক্ষণ কৰি থোৱা হয়, বান কথা হয়। গতিকে বিভিন্ন ধৰণে সকলোবিলাক বৰ সুন্দৰকৈ থকাৰ কাৰণে এই বিদ্যালয়খনে এই স্বচ্ছতাৰ পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে, আৰু ইয়াৰ প্ৰধান শিক্ষকজনে কি ক'ব মানে সক্ষম হৈছে, ৰাজ্যিক পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে। ছাৰ বাইদেউসকল, আমি বিভিন্ন কথা পালোঁ, বিভিন্ন কক্ষ পালোঁ, এইটো কক্ষৰ নাম হৈছে এ পি জে আব্দুল কালাম কক্ষ। অৰ্থাৎ কক্ষটোৰ কথা হৈছে এনেকুৱা ধৰণে, এইটো হৈছে ক্লাছ পঞ্চম শ্ৰেণীৰ ৰুম, পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল ইয়াতে বহে, এওঁলোকৰ প্ৰত্যেকটো শ্ৰেণীৰ কাৰণে এক্সট্ৰা এক্সট্ৰা ৰুম আছে। এতিয়া এই ৰুমটোৰ নাম দিছে কক্ষ, অৰ্থাৎ সেই মানুহজনৰ নামো দিলে পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক সেই কথাখিনিও জানিলে, বা আন আন ছাত্ৰ ছাত্ৰীবিলাকেও সেই কথাখিনি জানিব। এতিয়া মই এই ৰুমটোৰ এটা ৰুমে দেখুৱাম, পৰৱৰ্তী পৰ্যায়ত মই প্ৰত্যেকটো ৰুম আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম, কি কি আছে আপোনালোকে চাওক। যেতিয়া প্ৰথম সোমাব ছাত্ৰ বা ছাত্ৰীসকল ইফালে বহিব, এতিয়া বৰ্ডখনত সদায় চকু যাব লাগিব, বিভিন্ন কথা লিখিলে বৰ্ডতে লিখিব ছাৰ্ভেসকলে, ইয়াতে লিখা যায় বিদ্যা মানুহৰ সৰ্বশ্ৰেষ্ঠ অলংকাৰ। এই যে মহৎলোকৰ বাণীটো, ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰে কোৱা মহৎলোকৰ বাণীটো সদায় তেওঁলোকৰ মনত থাকিব, থাকি তেওঁলোকে সেইমতে আমি কি কৰিব লাগিব, বিদ্যা গ্ৰহণ কৰিলেহে ভাল হ'ব, এই কথাটো তেওঁলোকৰ মানে মনত হাত ঘূৰি যাব। তাৰপিছত এনেকুৱা ধৰণে আহি থাকক, এতিয়া মই প্ৰত্যেকটো কথা এইবাৰ যদি দেখুৱাব কাৰণে চিন্তা কৰিম, এতিয়া বাকচ একাত্ৰ আৰু চু পঞ্চম শ্ৰেণীত ঘনকৰ কথাখিনি যিহেতু আছে, ধুনীয়াকৈ দিয়া আছে, এইফালে দ্বি মাতৃক আৰু ত্ৰিমাতৃক আকৃতি, আমাৰ কিছুমান দ্বিমাত্ৰিক থাকে, কিছুমান ত্ৰিমাত্ৰিক থাকে, সেই কথাবিলাক পৰিমাণ কথাবিলাক দিয়া আছে। এতিয়া চাওক, আমি জানিবলগীয়া এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা, ছাত্ৰ ছাত্ৰীয়ে এক মিটাৰত কিমান কিলোমিটাৰ, কিমান চেণ্টিমিটাৰ, এক কিলোগ্ৰামত কিমান গ্ৰাম, এই কথাখিনি এই ৱালখনত বৰ ধুনীয়াকৈ লিখা আছে, বৰ সুন্দৰকৈ মিলাই মিলাই লিখিছে, কোনো ধৰণৰ অসুবিধা হোৱা নাই, শান্তিকালি হোৱা নাই, ভাল লগা হৈছে। ইফালে চাওক, কালি আৰু পৃষ্ঠৰ, কালি আৰু পৃষ্ঠৰ ইফালে আছে, ইফালে স্থূল কোণ, আমাৰ কোণবিলাক, আমাৰ তিনি প্ৰকাৰৰ সচৰাচৰ পঞ্চম শ্ৰেণীত তিনি প্ৰকাৰৰ কোণ আছে, স্থূল কোণ, সম কোণ, সূক্ষ্ম কোণ, এইবিলাক ভাৱকেইটা আপোনালোকে চাওকচোন, আমাৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক ভাৱৰ প্ৰয়োজন হয়, গতিকে ভাৱকেইটা বৰ ধুনীয়াকৈ লিখা আছে, চেমি ভাৱকেইটা লিখা আছে, আৰ্টিকুল কেইটা লিখা আছে, এইফালে আহি থাকিব। তাৰপিছত এনেকুৱা ধৰণে চাওক, ইয়াতে কম্পিউটাৰ, পঞ্চম শ্ৰেণীত কম্পিউটাৰ নামৰ পাঠ দি আছে, কম্পিউটাৰৰ মনিটৰ, চিপিইউ, কীবোৰ্ড কি হয়, মাউচ কি হয়, বৰ সুন্দৰকৈ লিখা আছে। তাৰপিছত ইফালে চাওক, পঞ্চম শ্ৰেণীয়ে
টেন্সৰ কথা জানিবলগীয়া হয়, টেন্সৰ কথা লিখা আছে, প্ৰেজেন্ট টেন্স, পাষ্ট টেন্স, ফিউচাৰ টেন্স, অৱবিভক্তি বিলাক গতিকে চাওক। আৰু এই কথাখিনি চাওক, ইয়াত এই বোৰ্ডখন ইয়াত লিখা আছে চাওক, মৌলিক অধিকাৰ। আমাৰ কিছুমান মৌলিক অধিকাৰ আছে প্ৰত্যেকজন নাগৰিকৰ, মৌলিক অধিকাৰ এতিয়া বৰ সুন্দৰকৈ লিখা আছে। আৰু ছাত্ৰ ছাত্ৰীয়ে যেতিয়া এই কথাবিলাক অনবৰতে এনেকুৱা ধৰণে ক্লাছৰুমত দেখা পাই থাকে, তেওঁলোকৰ মনত এনে এটা পঢ়াৰ ভাৱ জাগ্ৰত হ'ব আৰু এই ৰুমটোত বহা ছাত্ৰ ছাত্ৰীৰ পৰাই এটা বৰ্ষত বাইজনকৈ ছাত্ৰ ছাত্ৰীয়ে বৃদ্ধি পাব কাৰণে সক্ষম হৈছে। এইটো হৈছে পঞ্চম শ্ৰেণীৰ ক্লাছৰুম। এই ক্লাছৰুমটোত অধ্যয়ন কৰা ছাত্ৰ ছাত্ৰীয়ে এবছৰত একেবাৰে বাইছজনকৈ ছাত্ৰ ছাত্ৰীয়ে বৃদ্ধি পাবৰ কাৰণে সক্ষম হৈছে। গতিকে এইটো এই পৰিৱেশটোৰ কাৰণে সম্ভৱ। গতিকে ছাৰ বাইদেউসকল, আপোনালোকেও আপোনালোকৰ বিদ্যালয়খন এনেকুৱা ধৰণে সজাবৰ চেষ্টা কৰক, আপোনালোকৰ ৰুমটো এনেকুৱা ধৰণে সজাবৰ কাৰণে চেষ্টা কৰক। এই যে কথাবিলাক লিখা আছে, ছাত্ৰ ছাত্ৰীয়ে যেতিয়া পৰিৱেশ এটা পাব, বৰ সুন্দৰ শিক্ষাৰ পৰিৱেশ এটা পাব, ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ যিটো ভাৱ মনৰ যিটো উদয় হ'ব আৰু তেওঁলোকে নিজকে এটা ভাল মানুহ হিচাপে পৰৱৰ্তী পৰ্যায়ত গঢ়ি তুলিবৰ কাৰণে সক্ষম হ'ব। আশা কৰোঁ প্ৰত্যেকখন বিদ্যালয় এনেকুৱা ধৰণে ভাল হৈ উঠক, এনেকুৱা ধৰণে সুন্দৰ হওক আৰু সন্মানীয় শুক্লেশ্বৰ ডেকা মহোদয়লৈ ৰাজ্যিক পুৰস্কাৰ প্ৰাপ্ত এই শিক্ষক তেখেতক ধন্যবাদ জনাইছোঁ। আৰু তেখেতে আহি যে তেখেতৰ বিদ্যালয়খনৰ এটা কথা চাবৰ কাৰণে সুবিধা কৰিলে, তাৰ কাৰণে পুনৰ তেখেতক ধন্যবাদ জনাইছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। যদি ভাল পোৱা বুলি ভাবে আগলৈকে ফৰৱাৰ্ড কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক ফৰৱাৰ্ড কৰিলে শিক্ষকবিলাকে চালে, অভিভাৱকবিলাকে চালে, ছাত্ৰ ছাত্ৰীসকলে চালে নিশ্চয় তেওঁলোকৰ মনত এটি ভাল ভাৱৰ উদয় হ'ব। গতিকে ভিডিঅ'টো আজিলৈকে ইমানতে সামৰিছোঁ। ধন্যবাদ।